এয়া আকাশবাণী গুৱাহাটীৰ মহাবাহু এতিয়া এক বাজি চল্লিছ মিনিটত বাতৰি শুনিবলৈ পাব বাতৰি পঢ়িছো পুলক গগৈয়ে এতিয়া প্ৰধান বাতৰিসমূহ হ'ল ভাৰত আৰু ছিংগাপুৰে স্বাস্থ্য আৰু ঔষধ শিক্ষা আৰু দক্ষতা বিকাশ ডিজিটেল প্ৰযুক্তি আৰু অৰ্ধ পৰিবাহী অৰ্থব্যৱস্থাৰ সহযোগিতাৰ সন্দৰ্ভত চাৰিখন বুজাবুজিৰ চুক্তিত স্বাক্ষৰ কৰিছে ছিংগাপুৰ ভ্ৰমণৰত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ছিংগাপুৰক কেৱল এখন সহযোগী দেশেই নহয় বৰঞ্চ উন্নয়নশীল দেশসমূহৰ বাবে অনুপ্ৰেৰণাৰ উৎস বুলি আখ্যা দিছে প্ৰধানমন্ত্ৰী মোদীয়ে ভাৰতত বিগত দহ বছৰত সৌৰশক্তি উৎপাদনৰ পৰিমাণ বত্ৰিছ শতাংশ বৃদ্ধি হৈছে বুলি উল্লেখ কৰি কয় যে দেশে দুহেজাৰ ত্ৰিছ চনৰ ভিতৰত পাঁচশ গীকাৱাত শক্তি আহৰণ কৰিব পাৰিব অসম মন্ত্ৰীসভাই অসম চুক্তিৰ ছয় নম্বৰ দফা কাৰ্যকৰী কৰাৰ সন্দৰ্ভত ন্যায়াধীশ বিপ্লৱ শৰ্মা আয়োগে আগবঢ়োৱা পৰামৰ্শৱলীৰ আশী শতাংশ ৰূপায়ণ কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে আৰু দেশৰ আন বিভিন্ন অংশৰ লগতে অসমতো আজি শিক্ষক দিৱস পালন কৰা হৈছে ভাৰত আৰু ছিংগাপুৰে স্বাস্থ্য আৰু ঔষধ শিক্ষা আৰু দক্ষতা বিকাশ ডিজিটেল প্ৰযুক্তি আৰু অৰ্ধ পৰিবাহীৰ অৰ্থব্যৱস্থাৰ সহযোগিতাৰ সন্দৰ্ভত চাৰিখন বুজাবুজিৰ চুক্তিত স্বাক্ষৰ কৰিছে দুয়োখন দেশে সংহত কৌশলগত সহযোগিতাক অধিক ত্বৰান্ কৰাৰ হকে সন্মতি প্ৰকাশ কৰে ইয়াৰ জৰিয়তে ভাৰতৰ একত্ৰিছ নীতিয়ে গুৰুত্বপূৰ্ণ প্ৰসাৰ লাভ কৰিব বুলি আশা কৰা হৈছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু ছিংগাপুৰৰ প্ৰধানমন্ত্ৰী লৰেন্স ৱাঙৰ মাজত আজি অনুষ্ঠিত প্ৰতিনিধি পৰ্যায়ৰ বৈঠকৰ পাছত এই সন্দৰ্ভত সিদ্ধান্ত গ্ৰহণ কৰা হয় ছিংগাপুৰত অনুষ্ঠিত এই আলোচনাৰ সময়ত দুয়োগৰাকী নেতাই দেশ দুখনৰ মাজৰ দ্বিপাক্ষিক সম্পৰ্কৰ পৰ্যালোচনা কৰে পাৰস্পৰিক অৰ্থনৈতিক সম্পৰ্কৰ উন্নতিৰ বিষয়টোৰ বুজ লৈ উভয় পক্ষই দেশ দুখনৰ মাজত বাণিজ্য আৰু বিনিয়োগৰ বিষয়টোক অধিক সম্প্ৰসাৰিত কৰাৰ হকেও মত পোষণ কৰে আলোচনাকালত প্ৰধানমন্ত্ৰী মোদীয়ে ভাৰতীয় অৰ্থনীতিত প্ৰায় এশ ষাঠি বিলিয়ন মাৰ্কিন ডলাৰ বিনিয়োগেৰে অৰ্থনৈতিক দিশৰ পৰা ছিংগাপুৰ এখন আগশাৰীৰ সহযোগী দেশ হিচাপে পৰিগণিত হৈ আহিছে বুলি উল্লেখ কৰে একেদৰে ভাৰতীয় অৰ্থনীতিৰ দ্ৰুত তথা সুস্থিৰ বিকাশে ছিংগাপুৰৰ বিভিন্ন প্ৰতিষ্ঠানৰ বাবে বিনিয়োগৰ বৃহৎ সুযোগৰ সৃষ্টি কৰা বুলিও তেওঁ মত প্ৰকাশ কৰে দুয়োগৰাকী প্ৰধানমন্ত্ৰীয়ে প্ৰতিৰক্ষা আৰু নিৰাপত্তা সামুদ্ৰিক পথৰ ব্যৱহাৰৰ ক্ষেত্ৰত সতৰ্কতা শিক্ষা কৃত্ৰিম বুদ্ধিমত্তা ফিনটেক বিজ্ঞান আৰু প্ৰযুক্তি আদি ক্ষেত্ৰসমূহৰ পাৰস্পৰিক সহযোগিতাৰ দিশটোও পৰ্যালোচনা কৰে দেশ দুখনৰ মাজৰ অৰ্থনৈতিক সহযোগিতা বৃদ্ধিৰ লগতে জনসাধাৰণৰ মাজৰ পাৰস্পৰিক সহযোগিতাৰ প্ৰসাৰৰ উদ্দেশ্যে যোগাযোগ ব্যৱস্থা আদিক শক্তিশালী কৰাৰ বিষয়তো নেতা দুগৰাকীয়ে গুৰুত্ব আৰোপ কৰে আনহাতে সেউজ কৰিডৰ প্ৰকল্পৰ প্ৰসাৰ বৃদ্ধিৰ বিষয়ত গুৰুত্ব আৰোপ কৰাৰ লগতে নেতা দুগৰাকীয়ে যোৱা মাহত ছিংগাপুৰত অনুষ্ঠিত ভাৰত ছিংগাপুৰৰ মাজৰ মন্ত্ৰী পৰ্যায়ৰ দ্বিতীয়খন ঘূৰণীয়া মেজমেলৰ ফলাফলসমূহৰ বিষয়েও আলোচনা কৰে তদুপৰি তেওঁলোকে অহা বছৰ হ'বলগীয়া উভয় দেশৰ দ্বিপাক্ষিক সম্পৰ্কৰ ষাঠি সংখ্যক বাৰ্ষিকীৰ বিষয়ে আলোচনা কৰিছে কৰাৰ লগতে ভাৰত আৰু আছিয়ান ৰাট্টগোষ্ঠীৰ মাজৰ সম্পৰ্ক আৰু ভাৰত প্ৰশান্ত মহাসাগৰীয় অঞ্চল সন্দৰ্ভত ভাৰতবৰ্ষৰ দৃষ্টিভংগীৰ লেখীয়া পাৰস্পৰিক স্বাৰ্থজড়িত আঞ্চলিক আৰু গোলকীয় বিষয়সমূহক লৈ মত বিনিময় কৰে আনহাতে নিজৰ মন্তব্যত প্ৰধানমন্ত্ৰী মোদীয়ে ছিংগাপুৰক কেৱল এখন সহযোগী দেশেই নহয় বৰঞ্চ উন্নয়নশীল দেশসমূহৰ বাবে অনুপ্ৰেৰণাৰ উৎস বুলিও অভিহিত কৰিছে আনহাতে দেশখনত বসবাস কৰা ভাৰতীয় মূলৰ চাৰে তিনি লাখ লোক উভয় দেশৰ মাজৰ সম্পৰ্কৰ শক্তিশালী বুনিয়াদ বুলিও তেওঁ উল্লেখ কৰে আজিৰ বৈঠকৰ পাছত দুয়োগৰাকী নেতাই ছিংগাপুৰৰ অৰ্ধ পৰিবাহী আৰু বৈদ্যুতিন খণ্ডৰ আগশাৰীৰ প্ৰতিষ্ঠান এ ই এম হোল্ডিংছ অৰ্ধ পৰিবাহী উৎপাদন গোটৰ উৎপাদনস্থলী পৰিদৰ্শন কৰি ছেমি কণ্ডাক্টৰৰ গোলকীয় খণ্ডত প্ৰতিষ্ঠানটোৰ ভূমিকা তথা ভাৰতবৰ্ষত ইয়াৰ কাম কাজৰ পৰিকল্পনাৰ সন্দৰ্ভত বুজ লয় প্ৰধানমন্ত্ৰী মোদীয়ে লগতে চলিত মাহত বৃহত্তৰ নয়দাত আয়োজিত ছেমিকন ইণ্ডিয়া শীৰ্ষক প্ৰদশনীত অংশগ্ৰহণৰ বাবে ছিংগাপুৰৰ অৰ্ধ পৰিৱাহী খণ্ডৰ প্ৰতিষ্ঠানসমূহক আমন্ত্ৰণ জনায় আনহাতে ছিংগাপুৰৰ এ ই এম হোল্ডিংছ অৰ্ধ পৰিৱাহী উৎপাদন গোটত প্ৰশিক্ষাৰ্থী হিচাপে কৰ্মৰত ওড়িশাৰ দক্ষতা কেন্দ্ৰৰ প্ৰশিক্ষাৰ্থীসকলৰ লগতে পূৰ্বে ভাৰতলৈ অহা ছিংগাপুৰৰ প্ৰশিক্ষাৰ্থীসকলৰ লগতো তেওঁ মত বিনিময় কৰে ইয়াৰ পূৰ্বে ব্ৰুনেৰ সফল ভ্ৰমণ সামৰি কালি বিয়লি শ্ৰীমোদী ছিংগাপুৰৰ লায়ন চহৰত উপস্থিত হয় ছিংগাপুৰৰ প্ৰধানমন্ত্ৰীয়ে শ্ৰীমোদীৰ সন্মানাৰ্থে ব্যক্তিগত নৈশ ভোজৰ আয়োজন কৰে প্ৰধানমন্ত্ৰীয়ে সামাজিক মাধ্যমযোগে শ্ৰী ৱৰ সৈতে বিভিন্ন বিষয় লৈ গুৰুত্বপূৰ্ণ আলোচনা হোৱা বুলি প্ৰকাশ কৰে তেওঁ কয় যে ভাৰতে ছিংগাপুৰৰ সৈতে থকা বন্ধুত্বপূৰ্ণ সম্পৰ্কত বিশেষ গুৰুত্ব আৰোপ কৰি আহিছে প্ৰধানমন্ত্ৰী মোদী আজি ছিংগাপুৰৰ ৰাষ্ট্ৰপতি আৰু অন্য গণ্যমান্য ব্যক্তিৰ সৈতে বৈঠকত মিলিত হ'ব আপোনালোকে বাতৰি শুনিছে আকাশবাণীৰ পৰা সৌৰ ভাৰতত বিগত দহ বছৰত সৌৰশক্তি উৎপাদনৰ পৰিমাণ বত্ৰিছ শতাংশ বৃদ্ধি হৈছে আৰু দেশে এই গতি আৰু সাফল্যৰে দুহেজাৰ ত্ৰিছ চনৰ ভিতৰত পাঁচশ গীগাৱাত শক্তি আহৰণ কৰিবলৈ সমৰ্থ হ'ব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আজি নতুন দিল্লীত দুদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত প্ৰথম আন্তঃৰাষ্ট্ৰীয় সৌৰ উৎসৱত ভিডিঅ' কনফাৰেন্সিং ব্যৱস্থাৰে অংশ লৈ এই কথা প্ৰকাশ কৰে শ্ৰীমোদীয়ে কয় যে ভাৰতে বিগত কেইটামান বছৰত সেউজ শক্তি আহৰণৰ ক্ষেত্ৰত উল্লেখযোগ্য সাফল্য অৰ্জন কৰিছে আৰু জি টুৱেণ্টি ৰাট্টৰ ভিতৰত পুনৰ নবীকৰণযোগ্য শক্তিহৰণৰ পেৰিছ প্ৰতিশ্ৰুতিৰ সাফল্য অৰ্জন কৰা প্ৰথম দেশ হিচাপে পৰিগণিত হৈছে অসম মন্ত্ৰীসভাই ৰাজ্যখনৰ ভূমি থলুৱা জনগোষ্ঠীসমূহৰ ভাষা আৰু সংস্কৃতিৰ ৰক্ষাৰ বাবে অসম চুক্তিৰ ছয় নম্বৰ দফা কাৰ্যকৰী কৰাৰ সন্দৰ্ভত ন্যায়াধীশ বিপ্লৱ শৰ্মা আয়োগে আগবঢ়োৱা পৰামৰ্শৱলীৰ আশী শতাংশ ৰূপায়ণ কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই সংবাদ মাধ্যমক জানিবলৈ দিয়া অনুসৰি বিপ্লৱ শৰ্মা আয়োগে আগবঢ়োৱা সাতষষ্ঠিটা পৰামৰ্শৰ ভিতৰত সাতাৱন্নটা পৰামৰ্শ অহা বছৰৰ পোন্ধৰ এপ্ৰিলৰ ভিতৰত ৰূপায়ণ কৰা হ'ব ইফালে কেবিনেটৰ আন এটা সিদ্ধান্ত অনুসৰি কৰ্তব্যৰত অৱস্থাত মৃত্যু অথবা সম্পূৰ্ণৰূপে বিকলাংগ হোৱা ৰাজ্য চৰকাৰৰ কৰ্মচাৰীৰ বাবে এক কোটি টকাৰ বীমা আৰু দুৰ্ঘটনাৰ ফলত আংশিকভাৱে ঘূৰ্ণীয়া হোৱা কৰ্মচাৰীৰ বাবে আশী লাখ টকাৰ বীমাৰ ব্যৱস্থা কৰা হ'ব কেবিনেটে লগতে বিশ লাখ নতুন ৰেচন কাৰ্ড প্ৰদান কৰাটো অনুমোদন জনায় দেশৰ আন বিভিন্ন অংশৰ লগতে অসমতো আজি শিক্ষক দিৱস পালন কৰা হৈছে শিক্ষাবিদ তথা প্ৰাক্তন ৰাট্টপতি ডঃ সৰ্বপল্লী ৰাধাকৃষ্ণনৰ জন্ম বাৰ্ষিকীৰ লগত সংগতি ৰাখি প্ৰতিবছৰে পাঁচ ছেপ্তেম্বৰত এই দিৱস পালন কৰা হয় দেশত ঊনৈছশ বাষষ্ঠি চনৰ পাঁচ ছেপ্টেম্বৰত প্ৰথম শিক্ষক দিৱস অনুষ্ঠিত হৈছিল আৰু ঊনৈছশ বাসত্তৰ চনৰ পৰা চৰকাৰীভাৱে এই দিৱস পালন কৰি অহা হৈছে শিক্ষক দিৱস উপলক্ষে ৰাট্টপতি শ্ৰীমতী দ্ৰৌপদী মুৰ্মুৱে আজি নতুন দিল্লীৰ বিজ্ঞান ভৱনত আয়োজিত এটা অনুষ্ঠানত দেশৰ বিভিন্ন প্ৰান্তৰ বিৰাশীগৰাকী শিক্ষক শিক্ষয়িত্ৰীক দুহেজাৰ চৌবিছ বৰ্ষৰ বাবে ৰাষ্ট্ৰীয় কৃতি শিক্ষক বঁটা প্ৰদান কৰিব এই অনুষ্ঠানতে টেঙাখাটৰ চিচিয়া বকুলনী ছোৱালী উচ্চ ইংৰাজী বিদ্যালয়ৰ শিক্ষক দীপেন খনিকৰে ৰাট্টপতিৰ হাতৰ পৰা কৃতি শিক্ষকৰ বঁটা গ্ৰহণ কৰিব কেন্দ্ৰীয় শিক্ষা মন্ত্ৰালয়ে কৈছে যে শিক্ষক শিক্ষয়িত্ৰীসকলৰ অসাধাৰণ অৱদানৰ উদযাপন আৰু স্কুলীয়া শিক্ষাৰ মান উন্নত কৰাৰ লগতে শিক্ষাৰ্থীসকলৰ জীৱন সমৃদ্ধ কৰা একাংশ শিক্ষকক সন্মানিত কৰাই ৰাষ্ট্ৰীয় কৃতি শিক্ষক বঁটাৰ মূল উদ্দেশ্য ইপিনে ৰাজ্যৰ উচ্চ শিক্ষা আৰু বিদ্যালয় শিক্ষা বিভাগৰ উদ্যোগত ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ ৰংঘৰ প্ৰেক্ষাগৃহত আজি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু শিক্ষামন্ত্ৰী ডাঃ ৰনোজ পেগুৰ উপস্থিতিত তেষষ্ঠি সংখ্যক শিক্ষক দিৱসৰ কেন্দ্ৰীয় অনুষ্ঠান উদযাপন কৰা হৈছে এই অনুষ্ঠানত চলিত বৰ্ষৰ কৃতি শিক্ষকৰ বঁটা লাভ কৰা তেৰগৰাকী শিক্ষক শিক্ষয়িত্ৰীক ৰাজ্যিক বঁটা প্ৰদান কৰা হ'ব মাধ্যমিক শাখাত আঠগৰাকী শিক্ষকলৈ এই বঁটা আগবঢ়োৱা হৈছে তেওঁলোক হৈছে ডিব্ৰুগড়ৰ বিউটি লেখাৰু শইকীয়া যোৰহাটৰ মণি দত্ত লখিমপুৰৰ কল্পনা গগৈ যোৰহাটৰ প্ৰশান্ত কুমাৰ মহন্ত তিনিচুকীয়াৰ মিনুৰাণী বৰা বিশ্বনাথৰ ৰিপুঞ্জয় বৰদলৈ কামৰূপৰ হীৰেণ কুমাৰ দাস আৰু শিৱসাগৰৰ হীৰেণ কুমাৰ নেওগ আনহাতে প্ৰাথমিক শাখাত পাঁচগৰাকী শিক্ষকক্ৰমে ধেমাজিৰ গকুল চুতীয়া কাছৰৰ অতনু চৌধুৰী দৰঙৰ বিজুৰেখা দেৱী ডিব্ৰুগড়ৰ সংগীতা দেৱী আৰু শিৱসাগৰৰ লোহিত চেতিয়াক কৃতি শিক্ষকৰ বঁটা আগবঢ়োৱা হৈছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে শিক্ষক দিৱস উপলক্ষে দেশৰ শিক্ষকসকললৈ শুভেচ্ছা জ্ঞাপন কৰিছে সামাজিক মাধ্যমৰ এটা পোষ্টত শ্ৰীমোদীয়ে কয় যে এই দিনটো হৈছে দেশৰ যুৱচামক গ্ৰহ দিয়াৰ ক্ষেত্ৰত শিক্ষকসকলৰ অৱদানৰ কৃতজ্ঞতা জ্ঞাপনৰ এটা উপলক্ষে শ্ৰীমোদীয়ে দেশৰ প্ৰাক্তন ৰাট্টপতি প্ৰয়াত সৰ্বপল্লী ৰাধাকৃষ্ণক তেওঁৰ জয়ন্তীত শ্ৰদ্ধাৰে সোঁৱৰিছে নিৰ্বাচন আয়োগে আজি হাৰিয়ানা বিধানসভাৰ নিৰ্বাচনৰ বাবে অধিসূচনা জাৰি কৰিছে ইয়াৰ লগে লগে মনোনয়ন পত্ৰ দাখিলৰ প্ৰক্ৰিয়া আৰম্ভ হৈছে মনোনয়ন পত্ৰ দাখিলৰ অন্তিম দিন অহা বাৰ ছেপ্টেম্বৰ তেৰ তাৰিখে মনোনয়ন পত্ৰসমূহ পৰীক্ষা কৰা হ'ব ইফালে ষোল্ল ছেপ্টেম্বৰৰ ভিতৰত ইচ্ছুকসকলে মনোনয়ন পত্ৰ প্ৰত্যাহাৰ কৰিব পাৰিব নব্বৈখন আসন বিশিষ্ট হাৰিয়ানা বিধানসভা নিৰ্বাচনৰ বাবে পাঁচ অক্টোবৰত ভোটগ্ৰহণ কৰা হ'ব নিৰ্বাচনৰ ভোটগণনা আঠ অক্টোবৰত সম্পন্ন হ'ব জম্মু আৰু কাশ্মীৰৰ বিধানসভাৰ তৃতীয় পৰ্যায়ৰ নিৰ্বাচনৰ অধিসূচনা আজি জাৰি কৰা হৈছে এই পৰ্যায়ৰ নিৰ্বাচনত চল্লিছটা সমষ্টিত অহা এক অক্টোবৰত ভোটগ্ৰহণ কৰা হ'ব বাতৰি শেষ কৰাৰ পূৰ্বে প্ৰধান বাতৰিকেইটামান আকৌ এবাৰ পঢ়ি দিছোঁ ভাৰত আৰু ছিংগাপুৰে স্বাস্থ্য আৰু ঔষধ শিক্ষা আৰু দক্ষতা বিকাশ ডিজিটেল প্ৰযুক্তি আৰু অৰ্ধ পৰিবাহী অৰ্থব্যৱস্থাৰ সহযোগিতাৰ সন্দৰ্ভত চাৰিখন বুজাবুজিৰ চুক্তিত স্বাক্ষৰ কৰিছে আৰু ছিংগাপুৰ ভ্ৰমণৰত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ছিংগাপুৰক কেৱল এখন সহযোগী দেশেই নহয় বৰঞ্চ উন্নয়নশীল দেশসমূহৰ বাবে অনুপ্ৰেৰণাৰ উৎস বুলিও আখ্যা দিছে আমাৰ এতিয়াৰ বাতৰি ইমানতে শেষ হ'ল